এইখিনি জায়গাতে আহিলে আগতে কিমান ভিডিঅ' বনাইছিলোঁ ইয়াৰ, এইটো মনত আহিলে ধুনীয়াকৈ আমাৰ কেইটামান গানৰ হেৰি লিপছিং মনত পৰে আৰু। আহিলে ধুমুহা ভাঙি আহিলে গাইজ, বহুতে চাগে গমে পায় 11 নৱেম্বৰ মোৰ বাৰ্থডে হয় আৰু প্ৰত্যেক বছৰত মই এটা বাৰ্থডেৰ দিনা ভিডিঅ' এটা বনাব ট্ৰাই কৰোঁ। ঠিক সেইদৰে আজি বাৰ্থডে অলপ বিশেষভাৱে পাতিবলৈ আজি আহিছোঁ নৰ্থ গুৱাহাটীত থকা দীৰ্ঘেশ্বৰী মন্দিৰলৈকে। আৰু আমি জাহাজত আহিলোঁ যিহেতু বহুত ট্ৰাফিক হয় চিটিৰ মাজেৰে আহিলে। ব্ৰিজখনৰ কাম বনি আছে, ব্ৰিজখন লৈতো আৰু কথাই নাই, সেইকাৰণে এইবিলাক মানে জাহাজত ফেৰীত আহিও কেতিয়াও ভাল লাগে। আৰু বেছিভাগ মই মানে বাৰিষা টাইমত উঠিবলৈ অকণমান ভয় লাগে, কাৰণ কি চাওক আৰু মানে এইটো নেক্সট লেভেল, যিটো মানে বাইকখন লৈ আহি যেনেকৈ পাৰ হ'ব পাৰি সেইটো মানে অলপ নেক্সট লেভেল, ভাল লাগে এনেকৈ। আৰু ফাইনেলি আপোন জেগাখিনি আহি পালোঁ। হেল্ল' ফ্ৰেণ্ডছ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু গাইজ গমেই পাইছে প্ৰত্যেক বছৰে মই বাৰ্থডে দিনাই এটা ভিডিঅ' বনাওঁ, মানে বছৰটোত ভিডিঅ' দিলেও নিদিলেও মানে বাৰ্থডে বুলি একোটা ভিডিঅ' বনাওঁ মই প্ৰত্যেক বছৰে বাৰু। আৰু ঠিক এইদৰে এইবাৰ মানে বেলেগকৈ অলপ মন্দিৰ আহিছোঁ যিহেতু দীৰ্ঘেশ্বৰী মন্দিৰ, মই আগতে ইয়াতে আছিলোঁ নৰ্থ গুৱাহাটী, তো আজি গুৱাহাটীৰ পৰা ডাইৰেক্ট নৰ্থ গুৱাহাটীলৈকে। আৰু ইয়াতে মানে গমেই পায় মানে পলিউশ্যনটো বহুত কম হয়, গাড়ী মটৰ বহুত কম ইয়াতে, আৰু গাঁও টাইপ হয় জেগাটো। আৰু আগতেতো ভিডিঅ' চিডিঅ' বহুত বনাইছিলোঁ ইয়াতে, আপোনালোকে ব্লগবিলাকত গমেই পায়। আৰু বৰিং চেৰি উঠা নাই ন, তো বহুত ভাগৰ ফিল কৰিছোঁ আজি, কাৰণ বহুত দিন হ'ল চেৰি তেৰি এনেকৈ উঠাই নাই। আৰু এইটো মনত যে আমি কিমান ভিডিঅ' বনাইছোঁ হিচাপ নাই, তো কেতিয়াবা মন চন বেয়া লাগিলে ইয়াতে ইয়াতে বহি থাকোঁ আগতে নৰ্থ গুৱাহাটীত থাকোঁতে, তো মানে ইয়াৰে কথাটো পাৰিব নোৱাৰে আৰু। সেইকাৰণে চ' আজি আকৌ এবাৰ আহিছোঁ ইয়াতে বাৰ্থডেটো মানে স্পেচিয়েল কৰিব অকণমান, বা মন্দিৰ আহিছোঁ তো ব্লগটো চাই থাকিব সম্পূৰ্ণকৈ। আপোনালোকে উঠিলে এইটো গণেশ মন্দিৰ পাব আৰু এইটো পাব হনুমান মন্দিৰ, তো আপোনালোকে এনেকৈ পায়ো থাকিব মন্দিৰ উঠি আহে প্ৰতি তলত। ফাৰ্ষ্ট যোনটো গেটতে এটা মন্দিৰ পাব সৰুকৈ, তো এনেকৈ বহুতকেইটা মন্দিৰ আছে ইয়াতে একেলগে। আৰু এইটো মন্দিৰৰ বিষয়ে মই আগতে বহুত ভালকৈ এটা ভিডিঅ' বনাই থৈ দিছোঁ, আপোনালোকে গৈ চাব পাৰে যদি এইটো মন্দিৰৰ বিষয়ে বেছি জানিব বিচাৰে। আৰু বহুত দিন আৰু ইয়াতে ধুনীয়াকৈ জোতা চেণ্ডেল থ'ব পাৰিব, আৰু ওপৰলৈকে জোতা চেণ্ডেল নিব নিদিয়ে, ইয়াতে জোতা চেণ্ডেল খুলি ধুনীয়াকৈ এণ্ট্ৰি হয়। ইয়াৰ পৰা ধুনীয়াকৈ লিখা আছে শ্ৰী শ্ৰী দীৰ্ঘেশ্বৰী দেৱালয় আৰু এনেকৈ সোমাই যাব লাগে। কিমানবাৰ যে গৈছোঁ এইটো মন্দিৰত মোৰ মানে নিজৰে মনত নাই চাগে। আৰু এইটো হৈছে ইয়াৰে কাৰ্যালয়, তেওঁলোকে ধুনীয়াকৈ দেখাই দিলে ক'ত ধুনীয়াকৈ পানীৰ ব্যৱস্থা আছে, এনেকৈ পৰিচয় তুলি ল'ব পাৰিব ইয়াতে। এইটো হৈছে মেইন মন্দিৰটো, আৰু এইফালে ভোগ গছ গড় আছে। A few moments later. Okay, kita khos je apnalage dekha paise ekita chilo amar khos. Ke je likha ase dur. Bhagavatir pod jugol mane phori khos. Hello guys, sok thuniya ke yate thuniya ke sake de ki jolalo. Ar er poribek tu sok na iman thuniya nirol nishobdo bar er poribek tu sok. চাৰিওফালে কেৱল পাহাৰ গছ বন আৰু ইয়াতে মানে ধুনীয়া নেচাৰেল আৰু চাওক, মন্দিৰটো ইমান ধুনীয়া লাগে ইয়াৰ পৰা চাওক। আকৌ এবাৰ দেখা দিছোঁ দীৰ্ঘেশ্বৰী মন্দিৰ। আৰু গাছ ধুনীয়াকৈ চাকি বন্তি ইয়াতে জ্বলালোঁ বৌৰে ভিতৰত, আৰু যোনটো মেইন মন্দিৰ তাতে জ্বলাইছোঁ। আৰু ইয়াতে এটা ভাল যে বেছি লাইন চাইন পাতিব, মানুহ বেছি ভিৰ নাথাকে, আপোনাৰ আহি বা চাকিটো জ্বলাওক, তো ভাল লাগিল বহুত দিনৰ মূৰত এনেকৈ চাকি বন্তি জ্বলাই কিনে।
এইটো মনত আহিলে ধুনীয়াকৈ আমাৰ কীৰ্তন গানৰ হেৰি লিপচিং মনত পৰে আৰু আহিলে ধুমুহা ভাঙি যাব পজা আহিলে ভাঙিব নোৱাৰে মোৰে কলি যা মানে কেতিয়াবা মানে বহুত ইমোশ্যন লৈ যাওঁ মানে ইয়াতে যিটো ভিডিঅ' বনাইছিলোঁ আমি আগতে আহি কিনে তো মানে এইটো নাজাৰা কি ক'ম আৰু মানে তো বহুত বেছিয়ে ভাল লাগিছিল এইখিনি জেগা তো আমি বহুত দিন হ'ল কভাৰ চং বনোৱা নাই এতিয়া কাৰণ কি আমি মেইন কথা আমি লোকেশ্যন পোৱা নাই এনেকুৱা আৰু এতিয়া বহুত গৰম চলিছে জাষ্ট ঠাণ্ডা পৰিছে এতিয়া তো এইকাৰণে মানে আমি ভিডিঅ' বনোৱা নাছিলোঁ আৰু ইমান গৰমত আমাৰ যিবিলাক এক্ট্ৰেছবিলাক আছে নাচনীবিলাকতো তেওঁলোকেও বহুত দিগদাৰ পায় এনেকৈ গৰমত ভিডিঅ' কৰিব আৰু কষ্ট আছে গৰমত গমেই পায় ৰ'দত ভিডিঅ' কৰাটো তো সেইকাৰণে আমি বহুত দিন ভিডিঅ' চিডিঅ' দিয়া নাই আমাৰ চেনেলটো অকণমান ডাউনৰ নিচিনাই হৈ গৈছে তো এতিয়া নতুনকৈ ভিডিঅ' চিডিঅ' দিম সকলোৱে চাব সকলোৱে আশীৰ্বাদ কৰিব আৰু সকলোৱে কমেণ্টত লিখিব যোনে যোনে ভিডিঅ'টো চাইছে তো হেপী বাৰ্থডে বুলি এবাৰ লিখি দিব আৰু প্ৰত্যেক বছৰে মই বাৰ্থডে দিনাই একোটা নহয় একোটা ভিডিঅ' বনাব ট্ৰাই কৰোঁ তো এইবাৰো ইয়াৰ আগৰবাৰ গৈছিলোঁ উমানন্দ মন্দিৰ জাহাজেৰে গৈছিলোঁ চকলেট দিছিলোঁ চবকে তো এইবাৰ বাৰু চকলেট অনা নহ'ল বাৰু আৰু প্ৰত্যেক বছৰে এটা কাম কৰি থাকিলে অলপ মানে বেলেগ অলপ ইউনিক ইউনিক কৰিব লাগে প্ৰত্যেক বছৰে এটা কৰিলে অলপ সেই লাগে তো এইবাৰ সেনেকৈ চকলেট টকলেট একো অনা নহ'ল বাৰু তো এইখিনি আজি ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে এইটো মনত আহিব নাপাৰিব আহিব ইয়াতে ইয়াৰে যোনটো নাজাৰা ন কি ক'ম আৰু মানে নেক্সট লেভেল মানে তো আহিব আৰু ইয়াতে অলপ ৰেষ্ট চেষ্ট লওঁ দুটা ফটো চটো উঠোঁ বহুত দিনৰ মূৰত আহিলোঁ অলপ মানে পটককৈ ইমোশ্যনেল হৈ যায় এইখিনি জেগাত আহিলে আগতে কিমান ভিডিঅ' বনাইছিলোঁ ইয়াতে তো গাইজ আজি ভিডিঅ'টো ইমানতে যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব তো টিল দেন দাদা তো বাই বাই।